স্বাস্থ্য বিভাগৰ চাৰিটা ডিৰেক্টৰেট ডি এইচ এছ ডি এম ই ডি এইচ এছ এফ ডব্লিউ আৰু আয়ুষ আটাইকেইটাৰ খালী পদসমূহ পূৰণ কৰাৰ কাৰণে যি কম্বাইন ৰিটেন এক্সাম অনুষ্ঠিত হ'ব, যিসকল এক্সপিৰিয়েণ্টে এপ্লাই কৰিছিল আমাক বহুতো এক্সপিৰিয়েণ্টে কমেণ্ট ছেকশ্যনত সুধি আছিল ৰিটেন এক্সামিনেশ্যন কেতিয়া অনুষ্ঠিত হ'ব। ছ' ডেটটো কনফাৰ্ম কৰাৰ কাৰণে আমি এই একেবাৰে চুটি ভিডিঅ' এইটো আমি প্ৰস্তুত কৰি উলিয়াইছোঁ। ছ' আপোনালোকে ভবাৰ দৰে ৰিটেন এক্সাম 15 মে 2022 অৰ্থাৎ ছানডে অনুষ্ঠিত হ'ব। আগতে এখন লেটাৰ ওলাইছিল, এতিয়া আটাইবোৰ চেণ্টাৰলৈ লেটাৰ আহিছে ৰিকুৱাৰ্ড এৰেঞ্জমেণ্টখিনি কৰিবৰ কাৰণে, যাতে 15 মে 2022 এক্সামটো কণ্ডাক্ট কৰিব পাৰি। আৰু লেটাৰখনত উল্লেখ থকা অনুসৰি গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ দুয়োটা পষ্টৰ কাৰণে একেদিনাই এক্সাম অনুষ্ঠিত হ'ব। হয়তো তেওঁলোকে কোনোবাটো এক্সাম মৰ্ণিং শ্বিফ্টত, কোনোবাটো ইভিনিং শ্বিফ্টত এনেদৰে কণ্ডাক্ট কৰিব। দুই এদিনৰ ভিতৰত অফিচিয়েল ন'টিফিকেশ্যন ওলাব লাগে, এডমিট কাৰ্ডো হয়তো কেইদিনমানৰ ভিতৰতে তেওঁলোকে পাব্লিছ কৰিব। ছ' 15 দিন সময় আছে আপোনালোকৰ হাতত, ভালদৰে এইকেইদিন প্ৰিপেৰেশ্যন চলক। সকলোলৈ আমাৰ তৰফৰ পৰা শুভেচ্ছা জাচিলোঁ। আপুনি যদি আমাৰ চেনেলত আজি ফাৰ্ষ্ট টাইম আহিছে তেনেহ'লে জনাব বিচাৰোঁ, ডি এইচ এছৰ কাৰণে আমি ৰেগুলাৰ ইম্পৰ্টেণ্ট কুৱেশ্যনছ আপলোড কৰি আহিছোঁ, ৰেগুলাৰ ভিডিঅ'জ আমি দি আছোঁ। আপোনাৰ স্ক্ৰীণত যিখন প্লে'লিষ্ট দেখিছে এতিয়া তাত গৈ পেলাই আপুনি চাই ল'ব পাৰিব, অথবা ডেছক্ৰিপশ্যনত লিংক দিয়া আছে তাত গ'লেও আপুনি আটাইবোৰ ভিডিঅ' চাব পাৰিব। আৰু গুৱাহাটী হাইকোৰ্টৰ এল ডি এ কপিছ পষ্টৰ কাৰণে যদি আপুনি এপ্লাই কৰিছিল, যিটো 22 মে অৰ্থাৎ ডি এইচ এছৰ এক্সাম হোৱাৰ পিছৰ ছানডে যিটো এক্সাম অনুষ্ঠিত হ'ব, তাৰ কাৰণেও আমি ৰেগুলাৰ ভিডিঅ'জ আপলোড কৰি আছোঁ। ছ' এইখন প্লে'লিষ্টটো আমি ডেছক্ৰিপশ্যনত দি দিম, লিংকটো আপোনালোকে চাই ল'ব পাৰিব। চেনেলটো যদি আপুনি এতিয়া ছাবস্ক্রাইব কৰা নাই, ছাবস্ক্রাইব কৰি ল'ব, লগত নটিফিকেশ্যন বেলটোত ক্লিক কৰিব, যাতে যেতিয়াই আমি ভিডিঅ'সমূহ আপলোড কৰিম ইমিডিয়েট নটিফিকেশ্যন আপুনি লাভ কৰিব পাৰে। চাই থাকিব আমাৰ চেনেল কম্পিটিটিভ গিক্স। ধন্যবাদ।